Hello viewers, আমি শিকিম লেসন আমাৰ 2 PowerPoint ইয়াত এতিয়া কি হ'ব আমাক কি লাগিব ইয়াত এখন পিকচাৰ লগাম আমি হ'ব পিকচাৰ লগাই পেলে এইখিনি আমাৰ পিকচাৰখন অকন বেয়া হৈ গৈছে টেকনিক্যাল ইস্যু কাৰণে অকন পিকচাৰখন বেয়া হ'ল এখন আমি নেচাৰৰ পাহাৰৰ এখন ফটো লগাম আৰু ওয়েলকাম টু আসাম ইয়াত আমি কি কৰিম ডিজাইনত গৈ পেলে ডিজাইন এটা লগাই লম পেজত ইয়াত যাম ডিজাইন টা গৈ পেলে এনেকে ডিজাইন টা লগাই ও এটো আছে ডিজাইন মানে এতিয়া ইয়াত কি কৰিম মই এখন পিকচাৰ ড্ৰ কৰিব লাগিব এই বক্স এটা মোৰ কাম নাই হ'ব এতিয়া বক্স এটা কাম নাই পিকচাৰৰ ওপৰত আমি লিখিবলৈ হলে ৱাটাৰ টি লিখিব লাগিব এইটা বক্সৰ কাম নাই ব্ল্যাঙ্ক পেজও লগাব পাৰে এখিনি কামৰ কাৰণে বক্সটো ক্লিক কৰিবা ইয়াত ক্লিক কৰিবা লাইন ডালত এটো বেকস্পেস বা ডিলিট প্ৰেছ কৰিবা হৈ গ'ল এতিয়া মই কি কৰিম ইনসাৰ্টত যাম গৈ পেলাই পিকচাৰ হৈ গ'ল পিকচাৰ ডেস্কটপ আমাৰ লেসন য'ত আছে মই তাতে গৈ পেলাই এখন নেচাৰৰ ফটো লগাম পাহাৰৰ এখন ইনসাৰ্ট মই কি কৰিম সৰু কৰি লৈছো এইটো তোমালোকে মিলাই ল'বা লাহে লাহে মিলাবা এইটো বস্তু বহুত ডাঙৰ কৰি নিদিবা ফটোখন এনেকে মিলাবা হৈ গ'ল মোৰ ফটোখন লগোৱা হৈ গ'ল এতিয়া মই বৰ্ডাৰটোৰ পৰা টেক্সট লিখিম বৰ্ডাৰটোত যাম বৰ্ডাৰ পিংক আছে যিকোনো কালাৰ ল'ব পাৰা পাৰ্পল যিকোনো ল'ব পাৰা পিংক কৰি ল'বও পাৰা হৈ গ'ল এতিয়া মই লিখিম কিছুমান ৱৰ্ডত অকল ক্যাপিটাল লিখাই দেই কিছুমান চাই লবা তোমালোকে এতিয়া মই কি কৰিম কালাৰটো চেঞ্জ কৰিম যদি বক্সটোৰ ভিতৰত কালাৰটো হৈছে তেতিয়া কন্ট্ৰোল জেড লাষ্ট এটা ট্ৰাই কৰিছে সিলেক্ট হোম ইয়াৰ পৰাটো কালাৰ হৈছে হৈ গ'ল তো আমাৰ ডাইৰেক্ট ইয়াৰ পৰা যাব বৰ্ডাৰটো পৰা ল'লেও আমাৰ ইয়াৰ পৰা কালাৰটো হৈ যাব ফন্ট কালাৰ পৰা লৈ ল'বা পিংক হৈ গ'ল এতিয়া মই কি কৰিম এখন আমাৰ ফাৰ্স্ট পেজ হৈ গ'ল নেক্সট পেজটো চাম নেক্সট পেজ কৰিম নেক্সট আমাৰ পেজখনৰ কাৰণে আমি লেসনত চালো মেপ আছে তো এটা মই মেপ পেজ লৈছো এখন পেজ লৈ লম তো ইয়াত মই অকল মেপ লিখিম আৰু ফটো এখন ফটো লগাম আৰু এখন লৈ লম এখন পেজ ইউজ কৰিছো মই হৈ গ'ল ইয়াত মই লিখিম এতিয়া সিলেক্ট কৰিম সিলেক্ট কৰাৰ পিছত এটো বোল্ড আছে ইটালিক আৰু আন্ডাৰলাইন নেক্সট এতিয়া মই কি কৰিম এটো মই মেপখন লগাম এখন ইনসাৰ্ট লাগি গ'ল তো মই এখন কি কৰিম ডাউন কৰি ইয়াত মই খালি কালাৰ আগতে কৰি লৈছো আমাৰ ডিজাইনত গৈ মই কালাৰটো আগতে কৰি লৈছো হ'ব পেজত কালাৰ দুবাৰ নিজে নিজে আহি আছে দেখো নিউ স্লাইডত আকৌ যাম এখন পেজ মই খতম ডেন্স আন্ডাৰলাইন বোল্ড আৰু ইটালিক গোটেইকেইটা কৰিব লাগিব আৰু টেক্সটৰ কালাৰটো আমি চেঞ্জ কৰিম হৈ গ'ল নেক্সট এতিয়া মই কি কৰিম এটো মই ফটো লগাম একেখন ফটো লগালেও হৈ যাব নাই যদি বেলেগ
टी गार्डन কাৰণে सेम एखने पेज यूज करबो पेज যদি ফটো নাই আমাৰ এতিয়া ইয়াত আৰু গ্ৰীণ টি গাৰ্ডেনৰ একেখনে লগাই দিছো হৈ গ'ল নেক্সট লেসন কি আছে এটো সাইড তেটো আমি কত যাম হোম পেজত যাম পেজ স্লাইড লম নতুন নিউ স্লাইড তেটো মই ইয়াৰ পৰাই লম তেমন কি কৰিব লাগিব এটা সিলেক্ট ইটালিক আন্ডাৰলাইন আৰু কালাৰটো ইয়েলো হৈ গ'ল এতিয়া মই কি কৰিম ফটো লগাম ফটো সেইখিনি ফটো নাই ইয়াত আছে এখন হৈ গ'ল এখন বঢ়াই লৈছো ফটোখন এখন বঢ়াই ললো নেক্সট আকৌ যাম হৈ গ'ল এইখিনি নেক্সট থ্যাংক ইউ এটো যে মই এটো হিসাবতে লিখিবলৈ হলে কি কৰিম বক্স লব লাগিব নিউ স্লাইডৰ ডটটো ক্লিক কৰিম তো বক্স লব লাগিব বক্স লবা বা এটো তোমালোকে কি লবা ব্ল্যাঙ্ক পেজ হ'ব ব্ল্যাঙ্ক পেজৰ ইউজটো মই লাষ্ট ভিডিও দেখুৱাইছিলো তো এটো কি কৰিম ইনসাৰ্টত যাম বৰ্ডাৰ ইয়াৰ পৰা এটা টেক্সট লৈ লম যিকোনো তে মই ইয়াত লিখিম এন্টাৰ কৰিম এতিয়া আমাৰ ওয়াচিং টু যে আছে হেতু আন্ডাৰলাইন আছে হৈ গ'ল আৰু আমাৰ গোটেইখিনি যদি চাও ইটালিক আছে হৈ গ'ল টেক্সটৰ কালাৰ আমি কি কৰিম হৈ গ'ল সেম কালাৰটো কেনে চেঞ্জ কৰিল দেখিলা তো হৈ গ'ল আমাৰ এটো হৈ গ'ল এতিয়া মই এটো কি কৰিম স্লাইডছত যাম এনিমেশনত যাম তো এনিমেশনত গৈ এটো 3 সেকেন্ড কৰিলো 3 সেকেন্ড হৈ গ'ল এটো কাটি লবা মাউস ক্লিকটো অফ কৰিব লাগিব ৰাইট সিম্বলটো আঁতৰাব লাগিব প্ৰত্যেকখন স্লাইডত হেনেকে এটো আঁতৰাই লব প্ৰত্যেকখনতে কৰিব লাগিব দেই নেক্সট এটো মই কি কৰিম ট্রান্সলেশন মানে এটো কি হ'ব চেঞ্জ হ'ব যে কেনেকৈ হ'ব লগাব লাগিব ফাৰ্স্ট লগোৱা আছে এটো অলপ ডাঙৰ কৰিলে
নান যদি দেখি থাকা তেতিয়া নালাগিব বস্তুটো নান যদি এনেকৈ নানটো ইয়াৰ এইটো এনেকুৱা হৈ থাকে ইয়াত এইটো থাকে তো এইটো নহ'ব এনেকুৱা চিম্বলটো ইয়াৰ লগত লগাব প্ৰত্যেকখনত এটা ইয়াত বস্তুটো ট্ৰান্সফাৰ যে হয় এখন পেজৰ পৰা সিখন পেজ সেইটোত এনেকৈ মিলাই পেলাই লগাই দিবা আৰু এবাৰ গোটেইখিনি চেক কৰি ল'বা এইখনত লাগি আছে হৈ গ'ল এইখনতো এনেকৈ লাগি আছে এইখনতো লাগি আছে চব একে একে মিলিছে যে এতিয়া মই কি কৰিম এখন সেভ কৰি ল'বা তোমালোকে এইটো সেভ নেক্সট স্লাইড শ্ব' হৈ গ'ল ফ্ৰম ইয়াত ভিডিঅ'ত কিছুমান ইফেক্ট আমাৰ নোলাব পাৰে কিন্তু আমি প্ৰেক্টিকেল যেতিয়া শিকাম দেখুৱাই দিম হ'ব